বন্ধুসকল, এতিয়া আমি আছোঁ এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট অৰ্কিড পাৰ্ক, যিখন অৰুণাচলৰ ভালুকপুঙৰ ওচৰতে টিপি বুলি জেগাটো আছে, টিপিত আছে। আৰু বোলো গোটেই পাৰ্কখন আজি এক্সপ্ল'ৰ কৰিম। আপোনালোকে যদি আগৰ ভিডিঅ'টো চাইছে মোৰ কাজিৰঙাৰ এক্সপ্ল'ৰ যি অৰ্কিড পাৰ্কৰ, সেইটো আই বটনত পাই যাব, সেইটো ডিছক্ৰিপশ্যনত দি দিম, যদি আপোনালোকে ফুলৰ ওপৰত ইণ্টাৰেষ্টেড হয় স্পেচিয়েলি। আৰু ইয়াতে খুব সম্ভৱ বহুত বেলেগ বেলেগ ধৰণৰ ফুল পাম, কাৰণ এছিয়াৰ ভিতৰত যিহেতু ছেকেণ্ড লাৰ্জেষ্ট হয়। আৰু ইয়াতে এটা প্ৰথমে আপোনালোকক দেখাওঁ, এইটো চাওক, আমাৰ যিটো কলচী উদ্ভিদ বুলি কৈছিলোঁ মই আগৰ ভিডিঅ'তে দেখাইছিলোঁ, এইটো কলচী উদ্ভিদ, ঠিক আছে। আৰু ইয়াতে আছে কিমান ডাঙৰ ডাঙৰ কলচী উদ্ভিদ চাওক, এইটো ওলমি আছে, ইমান ডাঙৰ ডাঙৰ, এইবিলাক বিৰাট ডাঙৰ ডাঙৰ কলচী উদ্ভিদ, ওপৰ ফালৰ পৰা মৰি যোৱাৰ নিচিনা লাগিছে দেখিবলৈ। পোক পতংগ খোৱা উদ্ভিদ এজোপা, আৰু এই গছজোপাৰ তলফালে যদি চাই গাটো এনেকুৱা ধৰণৰ তললৈ, এইজোপা একদম ওচৰত এফালে এটা আছে, একদম ফ্ৰেছ, এইটো একদম ফ্ৰেছ হয়। ইয়াতে বিভিন্ন ধৰণৰ পোক পতংগ আহি পেলাই সোমাব, তাহাঁত ওপৰৰ ঢাকনাখন বন্ধ হৈ যাব, বন্ধ হৈ যোৱাৰ পাছত ভিতৰত সোমাই যোৱাৰ পাছত ভিতৰত কিবা ৰস ওলাই পেলাই এই উদ্ভিদটো খাই পেলাই। এজোপা হ'ল প্ৰথম দেখা। আৰু তাৰপিছত এইফালে এজোপা আছে বেলেগ ধৰণৰ, এজোপা মই আগতে কোনোদিন দেখা নাই, প্ৰথম ইয়াতে দেখা পাইছোঁ। আপোনালোকে যদি দেখিছে জনাব তেতিয়াহ'লে, কি নাম হয় মই নাজানো, কিন্তু দেই আজি বিভিন্ন ধৰণৰ নাম নজনা জীৱ উদ্ভিদ দেখা পাম ইয়াতে। এইটো ফুলটো বিৰাট ধুনীয়া লাগিছে দেখিবলৈ, কিন্তু এজোপা সম্পূৰ্ণ গছজোপা। কি কি আছে ভিতৰত চাম, এইয়া সোমাই পেলাই প্ৰথম বা ধুনীয়া লাগিছে, প্ৰথম এজোপা এজোপা অৰ্কিড ধুনীয়া ফুল আছে, সঁচাকৈ ডাঙৰীয়া ৰঙৰ এজোপা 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 অৰ্কিড। মানে মই এবাৰ যেতিয়া কাজিৰঙাত গৈছিলোঁ, কাজিৰঙাত গৈ পেলাই প্ৰথম গম পাইছিলোঁ, জিপাহ ফুলত 5টা ফুল থাকে, মানে 5টা থাকে, সেইটোহে অৰ্কিড বুলি কোৱা যায়। তেনেকৈ মই ইয়াত এবাৰ কাউণ্ট কৰি চাম, 1, 2, 3, 4, 5 5টা আছে ইয়াতো, সেইটো কাৰণে চাগে অৰ্কিড বুলি কোৱা যায়। এজোপা এজোপা আৰু এজোপা সেই বাহিৰত যে দেখিছিলোঁ লেডিজ শ্লিপাৰ অৰ্কিডজোপা যে লিখি থৈছিলে, এজোপা সেইজোপা পাইছে বা এজোপা। তাৰপিছত এইফালে আৰু এজোপা বেলেগ ধৰণৰ আছে, যদি আমি এইফালে চাওঁ এজোপা এজোপা, আৰু এইফালে বেলেগ বেলেগ ধৰণে ওলমাই থৈ দিছে। এই অৰ্কিডবিলাকত স্পেচিয়েলি মানে খাবলৈ মেলিবলৈ এক্সট্ৰা বস্তু দিব নালাগে, যিকোনো বস্তুতে যদি ওলমাই দিয়ে তাৰ পাছত তাৰপৰাই মানে বায়ুমণ্ডলৰ পৰাই আমাৰ সিহঁতি খানা লৈ মেলি নিজে জীয়াই থাকে। আৰু এইফালে আৰু এজোপা আছে বেলেগ ধৰণৰ, এজোপা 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 হ'ল পূৰা ডাঠ বেঙুনীয়া ৰঙৰ অৰ্কিড হয়, বিৰাট ধুনীয়া লাগিছে। চাওক বেঙুনীয়া ৰঙৰ ফুল আমাৰ চেলাপাছত যেতিয়া গৈছিলোঁ তাতো দেখা পাইছিলোঁ, নীলা ৰঙৰ, তাতে নীলা এজোপা এজোপা, আৰু সেইফালে দুজোপামান আছে বেলেগ বেলেগ ধৰণৰ, বগা আছে চাওক, এজোপা বগা, আৰু আগতে চাগে সৰু হৈ থাকোঁতে চাগে এনেকুৱা বেঙুনীয়া ৰঙৰ হৈ যায়, তাৰপিছত যেতিয়া ডাঙৰ হৈ যায় তেতিয়া এনেকুৱা বগা হৈ যায়। আৰু গোটেই ৰুমটো যদি চাই ওপৰত সেউজীয়া ৰঙৰ দি থৈছে, এইটো গোটেইটো ৰুমটো, ইয়াতে এইটো এটা ৰুম। এতিয়া আমি ইয়াৰ পৰা ওলাই পেলাই বেলেগ এফালে যাম আহা। আৰু আপুনি যদি ইয়ালৈ আহিম বুলি ভাবে তেতিয়াহ'লে আমি আপুনি অৰুণাচলৰ পাৰ্মিট উলিয়াব লাগিব, টুৰিষ্ট পাৰ্মিট, কাৰণ এইখন অৰুণাচলতে পূৰা টিপি বুলি, কিন্তু আমাৰ অসমৰ পৰা বেছি দূৰ নহয়, জাষ্ট আহি পেলাই অৰুণাচল যি বৰ্ডাৰ আছে ভালুকপুং, সেই বৰ্ডাৰৰ পৰা প্ৰায় 5-6 কিলোমিটাৰ আগলৈ আহিলে যদি অসম ফালৰ পৰা আহে তেতিয়া সোঁহাতে দেখা পাব অৰ্কিড পাৰ্ক বুলি লিখি থৈছে, টিপি অৰ্কিড পাৰ্ক বুলি। তাতো বেলেগ বেলেগ অৰ্কিড আছে, কিন্তু এতিয়া বৰ্তমান এই তলামাৰি ৰাখিছে, তাত চাগে চাবলৈ নিদিয়ে, এইফালে ন' এণ্ট্ৰি আছে, এইটো তলামাৰি ৰাখিছে। এতিয়া যিহেতু পূজা দুৰ্গা পূজা চলি আছে, আজি দুৰ্গা পূজা একেবাৰে লাষ্টৰ দিনটো, সেইটো কাৰণে অৰুণাচলত মানে বহুত টুৰিষ্ট আহিছে, এই সবফালে চব যেনি তেনি টুৰিষ্টৰ গাড়ীয়ে। এইফালে আছে কেকটাছ ধৰণৰ, কেকটাছৰ প্ৰজাতি, বিভিন্ন ধৰণৰ গছ, এইবিলাক বেলেগ বেলেগ ধৰণৰ কেকটাছ। ইয়াৰ ভিতৰত কোনটো আপোনাৰ আটাইতকৈ বেছি ভাল লাগিছে এবাৰ কমেণ্ট বক্সত জনাব। এইটো চব ৰঙা ৰঙা গুটি লগা, কিন্তু দুৰ্ভাগ্যক্ৰমে আমি ইয়াক চুব নোৱাৰিম। আৰু ওপৰলৈ যদি চাওঁ এইটো লাইনত এজোপা অলমষ্ট মৰিছে। কেকটাছ গছ একচুৱেলি গৰম জেগাত হয় বুলিয়ে গম পাওঁ ন আমি, কিন্তু ইয়াতে অলপ ঠাণ্ডা, তাৰপিছতো হৈছে, কিন্তু সৰু সৰু কেকটাছবিলাক বহুত ডাঙৰ আছিলে কাজিৰঙাত, আৰু কাজিৰঙাবিলাক বহুত পুৰণিও আছিলে বেলেগ বেলেগ ধৰণৰ, কিন্তু ইয়াতো সৰু সৰু কিন্তু বেলেগ বেলেগ ভেৰাইটিজ আছে, কিমান 10,000 নে কিমান ভেৰাইটিজৰ আছিলে বুলি কৈছিলে ন, তেনেকৈ কিবা এটা কৈছিলে, মই পাহৰিছোঁ। তাৰপিছত আৰু যদি এইফালে চাওঁ, এইফালেও আছে কেকটাছ গছ বেলেগ বেলেগ ধৰণৰ, এইফালেও আছে, পাছফালেও ৰাখিছোঁ চাওক এইবিলাক কেকটাছ গছ।
আর এফালে যদি চাও এফালে এইবিলাকও কেকটাস গছ, এইজোপা লতা জাতীয় কেকটাস, এইজোপা পুরা এজোপা এজোপা সেইবিলাক উঠি আহে। আর এইজোপা কিনা খুঁটি পুতি থাকা নিচিনা লাগছে না ওপরলেকে, ইয়াত এজোপা পুরা ঘূরণীয়া রঙের ঘূরণীয়া ঘূরণীয়া কেকটাস, এজোপা চাবা দিয়ে গাত লাগবে। হ্যাঁ এইটুক একটা পাশে রঙা ফুল হবগে, এজোপাত এইজোপা পুরা দীঘলিয়া এনেকে এনেকে ওলাই ওলাই গেছে, আর এইজোপা দেখলে খুব ধুনিয়া লাগছে একটা এইজোপা। হ্যাঁ এয়া প্লাস্টিক দিয়ে রাখিছে সেইটাই, ইয়াতে চাই যেটা ঠান্ডা বেশিকে পড়ে এটা প্লাস্টিকবিলাক নমাই দিয়ে তারপর গরম হয়ে যায় রুমটো অলপমান। এইবিলাক ধুনিয়া ধুনিয়া গছ আছে, গছর মোহা চোহা এনেকে বান্ধি রাখিছে, তার উপর গছবিলাক দি থৈছে, কিবা কিবা সৰু সৰু গুটিও আছে ইয়াতে, আর এইবিলাক টাবত রাখিছে সৰু সৰু টাবত, উপরফালেও আছে। তো এইবিলাক আমার হেই আমার ঘরত হওয়া কপৌফুলর ধরনের নিচিনা, কপৌফুলের নিচিনা স্পেশালি একচুয়ালি আমার এটা টাইমটো বেয়া হল, আমি এপ্রিল মাহ মানত আহিব লাগিছিলে, এটা সম্পূর্ণ অর্কিডবিলাক ফুলা পালোহেঁতেন, এটা খুব কমই ফুলিছে এপ্রিল মাহত স্পেশালি গম পায় বহাগর বিহুর সময়ত আমার অর্কিড ফুলে ফুল ফুলে অর্কিড ফুল ইয়া তেনেকে মই অলরেডি আপনার কইসোয়ে মানে একু পানি সানি নালাগে, জাস্ট আনিছে গছজোপাত বান্ধি দিছে নিজে নিজে হয়ে গেছে, খুব ধুনিয়া লাগে দেখ প্রাকৃতিক পরিবেশের মতো আসলে এনেকা জায়গা যদি থাকিব পাৰো সদায় ফ্রেশ হয়ে থাকিম একদম সেউজিয়া গছ গছনির মাজত আর ফ্রেশ অক্সিজেন লৈ মেলি। আর এফালে যদি আমি সোমাই যাও অল্প আগলে চাব পাৰিম রাস্তা আছে, নয়েন্টি সন্ত্রি নাই এব এইপিনে এটো ধরনের এনেকুৱা ধরনের অর্কিড রাখিছে, কিন্তু এই যেহেতু লগাই থৈছে নাম প্লেটটো কোনজোপা হয় এতিয়ালৈকে ফুলা নাই সেইটো কাৰণে গম পোৱা নাই আমি। এইফালে এটা পুখুৰী এটা ৰাখিছে, ইয়াতে চাগে ভেট ফুল চেট ফুল কিবা কিবি হয়, তললৈ চাই যাব দেই অলপ, এইফালে পানী ৰিজাৰ্ভ কৰি ৰাখিছে। আৰু এইফালে আছে এইবিলাক চেগুন গছ পুৰা ডাঙৰ ডাঙৰ চেগুন গছ, বিকেনে হিরো ডোনেট করে 1972 তে ডোনেট করা, বা এটা সময় বলে আমি প্রথম প্রথম দেখা হয়েছে ইয়েলো কালার যে অর্কিড আছে সেই অর্কিডখানে ফুলি আছে পুরো ধুনিয়াকে, তারপর এখন এয়া হল বস্তুর বেলেগ বেলেগ ধরনের ঢের গছ আছে যিখিনি ফুলি আছে সেইখিনি আমি আপনাদের দেখাই আছো, এপাহ হেপা ফুল এপাহ মোৰ সম্ভৱ অর্কিড হয় না নহয় ডাউট আছে, আর এইবিলাকও সৰু সৰুকে গজি আছে, আর এপা হেপা একদম সরু অর্কিড বগা রঙের, আর এইবিলাক অর্কিড সব ওলমাই রাখিছে এতিয়ালৈকে ফুলা নাই, সিফালে এজোপা ফুলি আছে তার আগতে মই ইয়াতে দুজোপা মান দেখালো আপনার ফুলি থকা, এইবিলাক ধুনিয়া ধুনিয়াকে ফুলি আছে অর্কিড, এইটো কমপ্লিটলি হোয়াইট রঙের অর্কিড, আর এইজোপা হল এইজোপা হোয়াইট এন্ড ব্লু মানে বেঙুনিয়া, আর এই পা সবকি ধুনিয়া লাগিছে ইয়েলো কালার, এপা এপা এইফালে ওলমি থকা যদি চাও এইজোপা পুরা প্রথম দেখা পাইছো পুরা ফুট ফুট দিয়া অর্কিড, বিরাট ধুনিয়া লাগিছে এইজোপা দেখিবলে, এই ভিতরত কিবা পোকর যেন মাথাটোহে লাগি আছে এনেকুৱা নিচিনা লাগিছে। আর এইফালে কচু ফুল বলে কো আমি নর্মালি কচু ফুল টাইপর ফুলবা একদম প্লাস্টিকর নিচিনা চাবা, হ্যাঁ ধরবই নি পুরা প্লাস্টিকর ফুলেই যেন তেনকা নিচিনা লাগিছে দেখা পাই পেলে, আমার যে ঘর থাকে প্লাস্টিকর ফুল তো এনেকাই হয় এনেকাই থাকে, এজোপা এইফালে এইজোপা এই এতিয়ালৈকে ফুলা নাই ফুলিব লাহে লাহে গরম, আর এপাহ পুরা ফুলি আছে পুরা প্লাস্টিকে যেন একদম ধরবই নি এইখানে গোটেখিনি এনেকা ধরনের ফুল হয়, এফালে উপর আছে এপা এপা ইয়েলো কালার খুব ধুনিয়া ফুল, আর এফালে আছে আপনার বেলেগ ধরনের ফুল এপা এপা, আর তলত এই পা এপা বেলেগ ধরনের ফুল, অর্কিড মানে কেনকা কেনকা ধরনের অর্কিড আছে না ধরবই নি একো, আর এফালে এপা ইয়েলো কালার ফুলি আছে সরু, এবার এবার চা ডেন্সিং ডেন্সিং হেৰি যে কৈছিলে এপাহে হয় এই তলত ডেন্সিং লেডি তলত এই ফ্রকটো যেনেকে হেৰি
মেল খাই আছে ন মই বিচাৰি ফুৰিছিলোঁ ভাল হ'ব এটা বস্তু যদি বহুতে কিনিব বিচাৰে তাৰ ভিতৰতো কিয় বস্তু আছে বিক্ৰী কৰে যিখিনি মই লাষ্ট যিটো ভিডিঅ' বনাইছিলোঁ তাত বহুতে কমেণ্ট কৰি আছিলে কি কি বস্তু কিনিব পাৰে কি কি বস্তু কিনিব নোৱাৰে আচ্ছা এক বাত পুছনা থা আছে ইয়ে যে অৰ্কিডছ আগৰ কৈ খৰিদ না যায় তো খৰিদ চাকতে কিয় ইয়েচ অনলি দিছ ওৱান অৰ পুৰা জিতনা হে অৰ ভি হে ও কহাঁ পে মিলেগা ডিটেইলছ আগে সে হ্যাঁ হ্যাঁ वहाँ पे मतलब वहाँ पे प्राइस वगैरह सब कुछ लिखा हुआ है क्या वो पूछना पड़ेगा ये भी बेचने के लिए है क्या इसका ऐसे नॉर्मल प्राइस कितना है इसका 220 का अच्छा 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 450 800 अच्छा अच्छा 1000 ऐसे करके मिले हाँ अच्छा स्पीसीज लेके अलग अलग है ठीक है तो यदि कोनो भाई किनिबो बिचारे तो किनिबो पड़े ये सब सेल करने के लिए ये गुटे खिनि सेल करिबो कारणे लागिसे आमार जेतु नॉर्मल आमी घर बनाउ एतु 20000 लिखि दैजे एतु 15000 लिखि दैजे एतु 10000 लिखि दैजे एतु 12000 लिखि दैजे आरो एतु एतु ओरकिड ओरिजिनल लिखि हां हां एतु बनुवा न प्लास्टिक यार प्राइस लिखि दैजे म आपना कोइ जे एकदम शॉर्ट फॉर्मत कोइ आसे 1500 सब अपरिजन अपन हाथ 1500 एबो सब ओरकिड টাইপৰ হয় কিন্তু অৰিজিনেল নহয় প্লাষ্টিকৰ বনোৱা হয় এইটো 1500 সব 1500 হৈছে আপোনালোকে এবাৰ চাই লওক কিন্তু আৰু ওপৰত এইখিনি যে ৰাখিছে এইখিনি এইখিনি হ'ল সব 2000 এইখিনি 2000 আপুনি যদি ঘৰত যদি অৰ্কিড টাইপৰ ফুল সজাম বুলি ভাবিছে তেতিয়াতো আপোনালোকৰ কাৰণে বেষ্ট অপশ্যন নিট এণ্ড ক্লিনকৈ ৰাখিলে গোটেই লাইফ টাইম যাব এইখিনি 2000 rupees আৰু এইবিলাক মাগ আছে এইবিলাক হ'ল 500 rupees এইটো 400 এইটো 300 300 ন এইটো সব বাঁহৰ হয় এইবিলাক চব দেখুৱাই দিয়া এবাৰ এইটো ভিতৰত ষ্টিল আছে বাঁহৰ হয় এইটো 120 rupees এইটো 250 rupees আৰু এইবিলাক আমাৰ প্ৰিণ্টেড নহওক এইবিলাক আপোনালোকে নালাগে চাব কি আছে নাই আৰু এইটো বান্দৰ আছে বান্দৰ বনাই থৈছে এইটো কাঠৰ হয় উডেন হয় এইটো 3500 কৰি দিছে তেখেতলোকে তাৰপিছত টি শ্বাৰ্ট আছে টি শ্বাৰ্ট 300 আছে প্ৰিণ্টেড টি শ্বাৰ্ট তাতে এইটো 2500 যিটো আমাৰ ওৱান হৰ্ণ ৰাইন আছে অসমৰ প্ৰতীক আৰু এইফালে এইখিনি কাছ বনাই থৈছে এইখিনিও কাছৰ পৰা বঢ়িয়া ফিট এণ্ড ফিনিছ 2000 rupees কে আছে এটা দাম এই সৰুটো 1000 rupees আৰু এইবিলাক অৰুণাচল প্ৰদেশৰ কিবা কিতাপো আছে আৰু অৰুণাচলৰ আটাইতকৈ স্পেচিয়েল আগতে বহুত ধনেশ পক্ষী মানে ঠোঁটৰ কাৰণে বহুত ধনেশ পক্ষী মাৰিছিলে সেই ধনেশ পক্ষী প্লাষ্টিকৰ বনাই দিছিলে এইটো প্লাষ্টিক নহয় একচুৱেলি মাটিৰ চাগে এনেকৈ চাওঁ মাথাত লগোৱাচোন এনেকৈ মাথাত লগাই এনেকৈ মাথাত লগাই যিসকল বয়োজ্যেষ্ঠ ব্যক্তি আছে এটা কমিউনিটিৰ মই কোনটো কমিউনিটিৰ পাহৰিছোঁ চ' এইটোৰ দাম কিমান 1500 এনেকুৱা ধৰণে বনাই দিছিলে আৰু এইফালে এটা ইগাল এটা আছে এইটো 9000 rupees এখন টেবুল আছে টেবুল অনলি 2200 rupees তেনেকৈ আপোনালোকে যদি চাই কমপ্লিট হ'ল এইটো ৰুমটো যিটো ৰুমত তেখেতলোকে বস্তু বিক্ৰী কৰিব লাগিছে আৰু এই পুতলাবিলাক পুতলাবিলাক কিমান দাম অঁ এয়া হ'ল 1000 rupees এয়া হ'ল অৰুণাচলী বিভিন্ন ধৰণৰ পুতলা অৰুণাচলী ষ্টাইলৰ ড্ৰেছৰ ট্ৰেডিশ্যনেল ড্ৰেছৰ এয়া চব আপোনালোকে দেখা পাব তো এয়াই হ'ল থুলমূলকৈ যিখিনি বনোৱা বস্তু সেইখিনি আৰু ইয়াতে দুটামান অৰ্কিডো ৰাখিছে যোনে কিনিব পাৰে আৰু আগত আছে বোলে অৰ্কিড কিনিবৰ কাৰণে তাত ৰাখিছে ষ্টাৰ্টিং ফ্ৰম 250 ন ষ্টাৰ্টিং ফ্ৰম 250ৰ পৰা বহুত বহুত দামলৈকেও আছে এখন এখন কিতাপ আমি পঢ়িবলৈ চাম পাছত যদি কিবা পাৰোঁ ইনক্লুড কৰিম থেংক ইউ ছ' মাছ এইফালে এইটো হ'ল এখন যিখন দেখালোঁ আপোনালোকক অলৰেডি অৰ্কিড জাংগল হয় গোটেই হাবি হৈ আছে ইয়াৰ পৰা ৰিভাৰ ভিউ এটা আছে খুব ধুনীয়া ৰিভাৰ এখন আছে চাওঁচোন গ'লক দেখা পাম নাপাম আমি কমাৰ আগুৱাই আহি আহি এতিয়া লাহে লাহে নদীৰ শব্দ শুনা পাইছোঁ এইবিলাক ফৰেষ্টৰ কিবা চাগে ঘৰ আছিলে অলপ ভাঙি ছিঙি গৈছে ইয়াত এতিয়া মানুহ নাথাকে ইয়াই হ'ল ৰিভাৰ ভিউ ইয়াৰ পৰা আমি ৰিভাৰখন যিখন নদীখন আছে সেই নদীখন দেখা পাম খুব ধুনীয়া ৰিভাৰ গম পায় যিহেতু অৰুণাচলৰ যদি নদী বুলি কওঁ আমি সৰ্বসাধাৰণতে খুব স্পীডত যোৱা পানী আৰু গোটেই পাথৰৰ মাজে মাজে যোৱা পানী দেখিবলৈ পোৱা যায় চব শব্দ আপোনালোকে শুনা পাইছে তলত বহুত ডাঙৰ ডাঙৰ পাথৰ আছে আৰু এইখনেই হ'ল ৰিভাৰ ভিউ এটুকুৰা জেগাত ইয়াত বিৰাট স্পীডত পানী গৈ আছে চব পূৰা বগা পানী হ'ল আৰু পানীখিনি এটা স্পেচিয়েল অৰুণাচলৰ পানী অৰুণাচলৰ নদীৰ পানী যে পূৰা নীট এণ্ড ক্লিন পূৰা হোৱাইট মানে এইটো পূৰা অলপ বগা টাইপৰ হৈ আছে আৰু পূৰা নীট এণ্ড ক্লিন গম পোৱা গৈছে আৰু এয়াই হ'ল ৰিভাৰ ভিউ এইখন ৰিভাৰখন কেনেকুৱা লাগিছে আহি পেলাই চেলা চেলা পাছতকৈ ভাল লাগিছেনে অক্সিজেন নাই ঠাণ্ডা বন্ধুসকল আজি আমি বেদলাগ বুলিয়ে ক'ব লাগিব কাৰণ যিটো আপোনালোক দেখাম বুলি কৈ আছিলোঁ অৰ্কিড ইনফৰ্মেশ্যন চেণ্টাৰ সেইটো এতিয়া বন্ধ আছে প্ৰায় 10টাই বাজিলে এইবিলাক খোলা নাই চাগে আজি খুব সম্ভৱ নুখুলিব কিবা
কারণত আর কিন্তু ভিতর কেনকা একটা ফটো আছে সেই ফটোটা আপনার দেখাই দিব বিচার এখন ফটো সব এই ভিতর এনেকা ধরনের মানে বিভিন্ন ধরনের ইনফরমেশন সেন্টার কি কি অর্কিড কোনজোপা কেন পাওয়া যায় সেই গোটেখিন সব ডিটেলস খিনি আছে আর এটা হল ঘর যে ঘর আছে সব গেট বন্ধ আছে আজি সাকে নখুলিব সেইটার কারণে আপনি যদি আহে নিজে এবার চাই যাব যদি খোলা পায় আর সব বন্ধু ইয়াতে আমি এজনে 10 টাকা দি পেলায় মানে 20 টাকা দি পেলায় সুমাইছো মানে প্রথম পাইছো আমারতো এইবিলাকতো বহুত বেশি প্রাইস হল আজিকালি কিন্তু মানে অরুণাচল প্রথম পাইছো গভর্নমেন্টর যে 10 টাকা দি পেলে টিকিট মানে সুমাব পড়া যায় তারপর সুমার পাছত তেখেতর ফলের এখন কিতাব দিছে এখন নহয় এখন কিতাবে দিছে ইয়াতে পুরো সম্পূর্ণ ডিটেলসত লিখা আছে কোনটো অর্কিড কি হয় কিমান টেম্পারেচার দিব লাগে কেনেকে ডাঙৰ কৰিব পাৰে গোটে ডিটেইলস লিখা আছে এখন কিতাব আমাক দিছে পঢ়িবৰ কাৰণে ৰুম টেম্পাৰেচাৰ কিমান হয় গোটেইখিনি সো আপুনি যদি আহিব ইয়াতে এবাৰ চাই যাব আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ ইমানতে সমাপ্ত কৰিছোঁ টাটা বাই বাই ফ্ৰম ভালুকপুং টিপি অৰ্কিড উদ্যান অৰ্কিড ৰিচাৰ্চ পাৰ্ক আৰু আপোনালোকক যেনেধৰণে কৈছোঁ লাষ্ট আকৌ এবাৰ কৈ থওঁ যদি অৰ্কিডৰ ওপৰত কোনটো অৰ্কিডত কি কয় সেইটো যদি চাবলৈ বিচাৰে আৰু বিভিন্ন ধৰণৰ ফুলি থকা অৰ্কিড যদি চাবলৈ বিচাৰে তেন্তে মোৰ আই বটন বা ডেছক্ৰিপশ্যনত পাই যাব কাজিৰঙাৰ যি অৰ্কিড উদ্যানৰ ভিডিঅ'টো আছে তাত গৈ পেলাই এবাৰ চাই ল'ব তাত পূৰা সম্পূৰ্ণ ডিটেইলছত বেলেগ বেলেগ ধৰণৰ বহুত বহুত অৰ্কিডৰ ওপৰত মানে ডিটেইলছ ভিডিঅ' এটা আছে ঠিক আছে থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' টাটা বাই বাই ফ্ৰম অৰুণাচল টিপি ভালুকপুং বাই বাই থেংক ইউ